নমস্কাৰ আপোনালোকক মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি ডিছকাশ্যন কৰিম এক্সামবোৰত আহি থকা এটা বহুত কমন টপিক, সেইটো হ'ল বোট এণ্ড ষ্ট্ৰীম। এতিয়া আমি বোট এণ্ড ষ্ট্ৰীমৰ যিকোনো প্ৰব্লেম ছল্ভ কৰাৰ আগত আমি কেইটামান ফেক্টৰ কনচিডাৰ কৰিব লাগিব। এই ফেক্টৰকেইটা হ'ল স্পীড অফ এ বোট ইন ষ্টিল ৱাটাৰ, নাও এখনৰ স্পীডটো কোনো সোঁত নথকা পানীত কিমান হয় সেইটো প্ৰথম ফেক্টৰ, অৰ্থাৎ স্পীড অফ এ বোট ইন ষ্টিল ৱাটাৰ। ষ্টিল ৱাটাৰ মানে কি? সেই পানীটোত কোনো হলচল নাই, অৰ্থাৎ পানীত কোনো স্পীড নাই। নাওখনৰ যিটো স্পীড সেইটো স্পীডেই হ'ব। ছেকেণ্ডটো হ'ল স্পীড অফ দ্য ষ্ট্ৰীম। এতিয়া স্পীড অফ দ্য ষ্ট্ৰীমটো বুলি ক'লে আমাৰ কি আহিব? সোঁতৰ স্পীডটো আহিব, অৰ্থাৎ স্পীড অফ দ্য ষ্ট্ৰীম। তৃতীয়টো হ'ল আপোনাৰ স্পীড ডাউন ষ্ট্ৰীম। নাওখনৰ স্পীডটো যদি নাওখনৰ যদি সোঁতৰ লগত মেলি দিওঁ, যিটো স্পীড হ'ব সেইটো স্পীড আমি কি বুলি কনচিডাৰ কৰিম? স্পীড ডাউন ষ্ট্ৰীম। চতুৰ্থটো হ'ল স্পীড আপষ্ট্ৰীম। নাওখন সোঁতৰ এগেইনষ্টত আহোঁতে যিটো স্পীড হ'ব সেইটো স্পীড হ'ব আমাৰ স্পীড আপষ্ট্ৰীম। এতিয়া এইখিনি এটা প্ৰশ্ন হয়, এতিয়া কোনটো ডাঙৰ হ'ব? স্পীড ডাউন ষ্ট্ৰীমটোৰ ভেলুটো বেছি ডাঙৰ হ'বনে স্পীড আপষ্ট্ৰীমটো? এতিয়া এইটো জেনেৰেল আইডিয়া কৰিব পৰা বস্তু। আমি যদি নাও এখনত গৈ থাকোঁ, আমি নিজেই যদি বঠা মাৰি নাও এখনত গৈ থাকোঁ, নাওখন যদি আমি সোঁতৰ লগত যাওঁ, অবভিয়াছলি নাওখনৰ স্পীডটো বেছিয়ে হ'ব। কিন্তু যদি আমি সোঁতৰ বিপৰীতে যাব লাগে, বিপৰীতে যাবলৈ হ'লে কি হ'ব? সদায় আমি বেছি আমাৰ নাওখনৰ স্পীডটো কমি যাব, আমি বেছি ফ'ৰ্চ এপ্লাই কৰিব লাগিব। স্পীড ডাউন ষ্ট্ৰীম ইজ অলৱেজ গ্ৰেটাৰ দেন স্পীড আপ ষ্ট্ৰীম। এইখিনিলৈকেতো বুজি পাইছে চাগে। এতিয়া স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰটোক যদি আমি ইউ বুলি কনচিডাৰ কৰোঁ, মন দিব, স্পীড অফ এ বোট ইন ষ্টিল ৱাটাৰ, নাওখনৰ স্পীডটো ষ্টিল ৱাটাৰত, অকল নাওখনৰ স্পীডটোহে সেই ক্ষেত্ৰত আমি কনচিডাৰ কৰিম। ইয়াত সোঁতৰ কথাটো এতিয়ালৈকে অহা নাই। আমি এখন শান্ত নদী ইঞ্জিনটো ষ্টাৰ্ট কৰি যাওঁ, যিটো স্পীড হ'ব নাওখনৰ নিজৰ স্পীডটো, সেইটো আমি কি বুলি কনচিডাৰ কৰিম? ইউ বুলি কনচিডাৰ কৰিম। ছেকেণ্ড, যদি আমি স্পীড অফ দ্য ষ্ট্ৰীম আমি কি বুলি কনচিডাৰ কৰোঁ? ভি বুলি কনচিডাৰ কৰোঁ। আমি এখন নদীত গৈ আছোঁ, নদীখনত কোনো সোঁত নাই, নাওখনৰ নিজৰ স্পীডত গৈ আছে। যদি আন এখন নদীত গৈ মিলেগৈ, কিন্তু সেই আনখন নদীত সোঁতৰ স্পীড আছে, সেই সোঁতৰ স্পীডটো কি হ'ব? ভি হ'ব। তেতিয়া নাওখনৰ আমাৰ স্পীডটো কিমান হৈ যাব ইখন নদীত পৰাৰ লগে লগে? তেতিয়া নাওখনৰ স্পীডটো হৈ যাব ইউ প্লাছ ভি। অৰ্থাৎ সেই নদীখনত, ছেকেণ্ডখন নদীত যদি নাওখন সোঁতৰ লগত গুচি যায়, তেতিয়াহ'লে নাওখনৰ স্পীডটো কি হ'ব? ইউ প্লাছ ভি। সেইটো কি হ'ব? স্পীড ডাউন ষ্ট্ৰীম। সেইটো আমি কি বুলি ক'ম? স্পীড ডাউন ষ্ট্ৰীমৰ সোঁতৰ লগত গ'লে নাওখনৰ যিটো স্পীড হয় সেইটো আমি কি বুলি ক'ম? স্পীড ডাউন ষ্ট্ৰীম। নাওখন গৈ পালেগে কোনোবা এটা জেগাত, তাৰ টাৰ্গেট জেগাত। এতিয়া নাওখন উভতি আহিব লাগে। উভতি আহোঁতে কি হ'ব? নাওখন সোঁতৰ বিপৰীতে অহা হ'ব। তেতিয়া কি হ'ব? স্পীড আপষ্ট্ৰীম হ'ব। স্পীড আপষ্ট্ৰীম হ'ব। সোঁতৰ এগেইনষ্টত আহোঁতে আমি কি হ'ব? স্পীড আপষ্ট্ৰীম হ'ব। স্পীড অফ দ্য বোটটো আছে ইউ, তাৰ সোঁতৰ এগেইনষ্টত আহিব লাগিব, অৰ্থাৎ তাৰ স্পীডটো কমি যাব। তেতিয়া কি হ'ব? স্পীড ডাউন আপষ্ট্ৰীমটো কি হ'ব? ইউ মাইনাছ ভি। ফৰ্মুলাকেইটা আকৌ চাব। স্পীড অফ এ বোট ইন ষ্টিল ৱাটাৰটোক আমি ইউ বুলি কনচিডাৰ কৰিলোঁ, ঠিক আছে। স্পীড অফ ষ্ট্ৰীম আমি কি বুলি কনচিডাৰ কৰিলোঁ? ভি বুলি কনচিডাৰ কৰিলোঁ। তেতিয়াহ'লে স্পীড ডাউন ষ্ট্ৰীম কিমান হ'ব? ইউ প্লাছ ভি। আৰু স্পীড আপষ্ট্ৰীম কিমান হ'ব? ইউ মাইনাছ ভি। এইখিনিলৈকে সকলো ক্লিয়াৰ আছে। ছাপ'জ স্পীড অফ এ বোট ইন ষ্টিল ৱাটাৰ, যদি কোনো সোঁত নথকা পানীত নাওখনৰ স্পীডটো ছাপ'জ আমাৰ 20 কিলোমিটাৰ পাৰ আৱাৰ, স্পীড অফ দ্য ষ্ট্ৰীম আমি 10 কিলোমিটাৰ পাৰ আৱাৰ বুলি কনচিডাৰ কৰিলোঁ। এতিয়া নাওখন যেতিয়া সোঁতত পৰিলেগৈ, তেতিয়া নাওখনৰ স্পীড ডাউন ষ্ট্ৰীম কিমান হ'ব? তললৈ যাওঁতে, সোঁতৰ লগত যাওঁতে স্পীড ডাউন ষ্ট্ৰীম কিমান হ'ব? ইউ প্লাছ ভি। ইউটো কিমান আছিলে? 20 আৰু ভিটো কিমান আছিলে? 10। স্পীড ডাউন ষ্ট্ৰীম কিমান হ'ব? 30 কিলোমিটাৰ পাৰ আৱাৰ। কিন্তু নাওখন উভতি আহিব লাগে, ওপৰলৈ আহিব লাগে, তেতিয়াহ'লে স্পীড আপষ্ট্ৰীম কিমান হ'ব? ইউ মাইনাছ ভি। 20 মাইনাছ 10 মানে 10 কিলোমিটাৰ পাৰ আৱাৰ হ'ব।
এইখিনিলৈকে সকলো আপোনালোকৰ ক্লিয়াৰ হ'ল বুলি ভাবিছোঁ। এতিয়া এক্সামত কুৱেশ্যনৰ পেটাৰ্ণটো এনেকুৱা হ'ব যে আপোনাক দি থোৱা থাকিব স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰ ইউ আৰু স্পীড অফ দ্য ষ্ট্ৰীম, এই দুটা দিয়া থাকিব। আপোনালোকক উলিয়াবলৈ দিব স্পীড ডাউনষ্ট্ৰীম বা স্পীড আপষ্ট্ৰীম, এই দুটা যিকোনো উলিয়াবলৈ দিব পাৰে। কিন্তু যদি কুৱেশ্যনটো ৰিভাৰ্চ কৰি দিয়ে, যদি আপোনাক দি দিয়ে যে স্পীড ডাউনষ্ট্ৰীম দি দিব আৰু স্পীড আপষ্ট্ৰীম দিব, আপোনাক উলিয়াবলৈ দিব স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰ আৰু স্পীড অফ দ্য ষ্ট্ৰীম উলিয়াবলৈ দিব, এই ক্ষেত্ৰত আপুনি কেনেকৈ উলিয়াব? এতিয়া ফৰ্মুলা কেইটামান আমি কনচিডাৰ কৰিব লাগিব। যদি স্পীড ডাউনষ্ট্ৰীম যদি আমি এ বুলি ধৰি লওঁ, স্পীড ডাউনষ্ট্ৰীম যদি আমি এ বুলি ধৰি লওঁ আৰু স্পীড আপষ্ট্ৰীম আমি বি বুলি ধৰি লওঁ, তেতিয়া আমি কি উলিয়াব পাৰিম? আমি স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰ আৰু স্পীড অফ দ্য ষ্ট্ৰীম উলিয়াব পাৰিম। আমি আগতে স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰ আমি ইউ বুলি ধৰিছিলোঁ আৰু স্পীড অফ দ্য ষ্ট্ৰীম ভি বুলি ধৰিছিলোঁ। আমাক এতিয়া দিয়া থাকিব স্পীড আপষ্ট্ৰীম দিয়া থাকিব আৰু স্পীড ডাউনষ্ট্ৰীম দিয়া থাকিব। স্পীড ডাউনষ্ট্ৰীমটোক আমি কি বুলি কনচিডাৰ কৰিছিলোঁ? এ। আৰু স্পীড আপষ্ট্ৰীমটো আমি কি বুলি কনচিডাৰ কৰিছিলোঁ? বি বুলি কনচিডাৰ কৰিছিলোঁ। তেতিয়াহ'লে স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰ ইউ ইকুৱেল কিমান হ'ব? হাফ অফ এ প্লাছ বি। এইটো কি আছিলে? স্পীড ডাউনষ্ট্ৰীম আৰু বিটো কি আছিলে? স্পীড আপষ্ট্ৰীম। অৰ্থাৎ স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰ ইকুৱেল কিমান হ'ব? হাফ ব্ৰেকেট স্পীড ডাউনষ্ট্ৰীম প্লাছ স্পীড আপষ্ট্ৰীম। অৰ্থাৎ ঠিক সেইদৰে স্পীড অফ দ্য ষ্ট্ৰীম ইকুৱেল কিমান হ'ব? হাফ অফ এ মাইনাছ বি। ইউ ইকুৱেল হাফ অফ এ প্লাছ বি এণ্ড ভি ইকুৱেল হাফ অফ এ মাইনাছ বি। আমি এতিয়া কেইটামান প্ৰব্লেম ছল্ভ কৰিম। প্ৰথমটো প্ৰব্লেম হ'ল এই boat can travel with a speed of 13 km/h in still water. If the speed of the stream is 4 km/h, find the time taken by the boat to go 68 km downstream. ইয়াত আমাক কি দিছে যে এখন বোটৰ ষ্টিল ৱাটাৰত স্পীডটো হ'ল 13 km/h আৰু ষ্ট্ৰীমৰ স্পীডটো হ'ল 4 km/h। এতিয়া আমাক উলিয়াব দিছে এতিয়া ডাউনষ্ট্ৰীমত 68 কিলোমিটাৰ যাবৰ কাৰণে ইয়াক কিমান টাইমৰ প্ৰয়োজন হ'ব। সলিউশ্যনটো হ'ব এনেধৰণে, স্পীড অফ বোট ইন ষ্টিল ৱাটাৰ, যিটোক আমি ইউ বুলি ধৰিব পাৰোঁ, তাৰ ভেলুটো কিমান দিয়া আছে? 13 km/h। আৰু দিয়া আছে স্পীড অফ দ্য ষ্ট্ৰীম, যিটোক আমি ভি বুলি আগতে কনচিডাৰ কৰিছিলোঁ। ফৰ্মুলা মতে হ'ব স্পীড ডাউনষ্ট্ৰীম ইকুৱেল A ইকুৱেল হ'ব ইউ প্লাছ ভি। স্পীড ডাউনষ্ট্ৰীম A ইকুৱেল ইউ প্লাছ ভি। 13 + 4 km/h ইকুৱেল 17 km/h। এই প্ৰব্লেমটো ছল্ভ কৰোঁতে আমাক আৰু এটা কনচেপ্ট ক্লিয়াৰ হ'ব লাগিব, যিটো কনচেপ্টটো হ'ল স্পীড, ডিষ্টেঞ্চ আৰু টাইমৰ। আমি জানো যে স্পীড ইকুৱেল ডিষ্টেঞ্চ ডিভাইডেড বাই টাইম। মানে যদি ডিষ্টেঞ্চক টাইমে ডিভাইড কৰোঁ তেতিয়া আমি স্পীডটো পাওঁ। আমাক এতিয়া এই প্ৰব্লেমটোত দিয়া আছে ডিষ্টেঞ্চ, অৰ্থাৎ বোটখনে কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিছে। বোটখনে ট্ৰেভেল কৰিছে 68 কিলোমিটাৰ আৰু বোটখনৰ ডাউনৱাৰ্ড স্পীডটো আছিলে, যিটো আমি উলিয়ালোঁ 17 km/h। তেন্তে আমাক টাইম কিমান লাগিব? সেই A পইণ্টৰ পৰা B পইণ্টৰ ডিষ্টেঞ্চটো আমাক দিয়া আছে 68 কিলোমিটাৰ। এই 68 কিলোমিটাৰটো গৈছে 17 km/h। তেন্তে টাইম কিমান লাগিব? ফৰ্মুলাটোৰ পৰা আমি টাইমটো কেনেকৈ পাওঁ? টাইম ইকুৱেল ডিষ্টেঞ্চ ডিভাইডেড বাই স্পীড। আমাক ডিষ্টেঞ্চ দিয়া আছে 68 কিলোমিটাৰ
স্পীডটো হ'ল 17 km/h তেন্তে ইয়াক টাইম লাগিব 4 hour ইট মিনছ বোটখনক এ পইণ্টৰ পৰা বি পইণ্টলৈ যাওঁতে যাৰ ডিষ্টেঞ্চ হ'ল 68 km আৰু স্পীডটো হ'ল 17 km/h তেন্তে ইয়াক সেই ডিষ্টেঞ্চত ট্ৰেভেল কৰোঁতে টাইম লাগিব 4 hour হোপ এই প্ৰব্লেমটোৰ সলিউশ্যনটো আপোনালোকে বুজি পাইছে যদি বুজি পোৱা নাই তেন্তে আপোনালোকে কমেণ্টত জনাব পাৰিব কোনটো পাৰ্ট বা কোনটো ষ্টেপত আপোনালোকে বুজি পোৱা নাই নেক্সট কুৱেশ্যন আমাক দিয়া আছে ইন 1 hour a boat goes 11 km/h along the stream and 5 km/h against the stream then we have to find the speed of the boat in still water মানে বোটখনে এলং দ্য ষ্ট্ৰীম সোঁতৰ লগত যাওঁতে ইয়াৰ স্পীড হ'ল 11 km/h সোঁতৰ লগত গৈছে মানে স্পীড ডাউন ষ্ট্ৰীম আৰু সোঁতৰ এগেইনষ্টত গৈছে 5 km/h স্পীডত অৰ্থাৎ স্পীড আপষ্ট্ৰীম তেতিয়া আমাক দিছে স্পীড অফ দ্য boat in still waterটো ফাইণ্ড কৰিবলৈ দিয়া আছে speed downstream equal 11 km/h speed upstream b equal 5 km/h ফৰ্মুলা মাত্ৰ পাইছিলোঁ speed of boat in still water u equal half of a plus b 7/5 km/h half of 16 তেন্তে বোটখনৰ স্পীডটো ষ্টিল ৱাটাৰত কিমান হ'ব 8 km/h আমাক যদি স্পীড অফ দ্য ষ্ট্ৰীম উলিয়াবলৈ দিয়ে তেন্তে কেনেকৈ উলিয়াম ফৰ্মুলাটো কি আছিলে ষ্ট্ৰীম ভি ইকুৱেল হাফ অফ এ মাইনাছ বি হাফ অফ 11 - 5 per hour half of 16 km/h বুজি পাইছে চাগে সকলোৱে নেক্সট কুৱেশ্যন কি দিছে এ boat running downstream covers a certain distance of 16 km in 2 hours while covering the same distance upstream it takes 4 hours what is the speed of the boat in still water ইয়াত এটা পইণ্ট আছে এ পইণ্টৰ পৰা বি লে ডিষ্টেঞ্চটো দিয়া আছে 16 km বোট এখন চাৰ্টেন এটা স্পীডত এৰ পৰা বিলৈ গৈছে আৰু 16 km ডিষ্টেঞ্চটো ই কভাৰ কৰিছে কিমান টাইমত 2 আৱাৰ্ছত ই বোটখন বি গৈ পালেগৈ আকৌ বিৰ পৰা এলে ৰিটাৰ্ণ হৈছে ডিষ্টেঞ্চটো সমানেই থাকিব 16 কিলোমিটাৰে ই ট্ৰেভেল কৰিব কিন্তু ইয়াক টাইম লাগিছে 4 আৱাৰ ইট মিনছ ডাউন ষ্ট্ৰীমত 16 কিলোমিটাৰ কভাৰ কৰিছে 2 আৱাৰ্ছত আপষ্ট্ৰীমত 16 কিলোমিটাৰ কভাৰ কৰিছে 4 আৱাৰ্ছত ডাউন ষ্ট্ৰীমৰ কাৰণে যদি আমি কনচিডাৰ কৰোঁ ডাউন ষ্ট্ৰীমৰ কাৰণে কনচিডাৰ কৰিলে ডিষ্টেঞ্চ কিমান হ'ব 16 কিলোমিটাৰ অ'কে টাইম সি লৈছে 2 আৱাৰ তেন্তে স্পীড কিমান হ'ব আমি ফৰ্মুলাটোৰ মতে স্পীডৰ ফৰ্মুলাটোৰ মতে স্পীড ইকুৱেল ডিষ্টেঞ্চ ডিভাইডেড বাই টাইম ডিষ্টেঞ্চ 16 কিলোমিটাৰ আৰু টাইম 2 আৱাৰ তেন্তে স্পীড ডাউনষ্ট্ৰীম হ'ব 288 কিলোমিটাৰ পাৰ আৱাৰ
আপষ্ট্ৰীমৰ কাৰণে ডিষ্টেঞ্চ সমানেই ট্ৰেভেল কৰিব, টাইম কিন্তু বেছি লাগিব, টাইম লাগিব 4 আৱাৰ, তেন্তে স্পীড হ'ব 16/4 কিলোমিটাৰ পাৰ আৱাৰ। স্পীড আপষ্ট্ৰীম কি হ'ব? আপষ্ট্ৰীম ইকুৱেল 4 কিলোমিটাৰ পাৰ আৱাৰ, 4 কিলোমিটাৰ পাৰ আৱাৰ। আমাক উলিয়াব দিছে হোৱাট ইজ দ্য স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰ। আমাক উলিয়াব দিছে স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰ। আমি পালোঁ স্পীড ডাউনষ্ট্ৰীম, এইটো পালোঁ আমি স্পীড ডাউনষ্ট্ৰীম, আৰু স্পীড আপষ্ট্ৰীম বি ইকুৱেল আমি 4 কিলোমিটাৰ পাৰ আৱাৰ পালোঁ। ফৰ্মুলা মতে কি হ'ব? স্পীড অফ বোট ইন ষ্টিল ৱাটাৰ ইকুৱেল হাফ অফ A প্লাছ বি। এই মানটো পাইছোঁ 8 কিলোমিটাৰ পাৰ আৱাৰ, আৰু বিৰ মানটো পাইছোঁ 4 কিলোমিটাৰ পাৰ আৱাৰ, 2 কিলোমিটাৰ পাৰ আৱাৰ, হাফ ইনটু 12 কিলোমিটাৰ পাৰ আৱাৰ, 6 কিলোমিটাৰ পাৰ আৱাৰ। তেন্তে আমাৰ স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰ হ'ব 6 কিলোমিটাৰ পাৰ আৱাৰ। আপোনালোকে এক্সামত ষ্টেপবোৰ কমাই আনিব। ইয়াত এইখিনি ষ্টেপ কৰিব দৰকাৰ নাই, আপোনালোকে এই ফৰ্মুলাটো জানিলে আপোনালোক স্পীড ডাউনষ্ট্ৰীমটো উলিয়াব পাৰিব, এই ফৰ্মুলাটো জানিলে স্পীড আপষ্ট্ৰীমটো উলিয়াব পাৰিব। তাৰপৰা ফৰ্মুলা মতে বহুৱালে আমাৰ ৰিকুৱাৰ্ড এনচাৰটো পাই যাম। নেক্সট কুৱেশ্যনটো অলপ লেংথি, কিন্তু ভয় খাবলগীয়া নাই। আমি ইয়াত কিকেইটা আমাক এলিমেণ্ট দিছে সেইকেইটা ভালকৈ বুজি ল'লে আমাৰ প্ৰব্লেমটো ছল্ভ কৰাত বহুত ইজি হ'ব। স্পীড অফ এ বোট ইন ষ্টেণ্ডিং ৱাটাৰ ইজ 9 কিলোমিটাৰ পাৰ আৱাৰ এণ্ড দ্য স্পীড অফ দ্য ষ্ট্ৰীম ইজ 1.5 কিলোমিটাৰ পাৰ আৱাৰ। A man rows to a place at a distance of 105 kilometers and comes back to the starting point. What is the total time taken by him? কুৱেশ্যনটোত দিছে ষ্টেণ্ডিং ৱাটাৰ বা ষ্টিল ৱাটাৰত বোটখনৰ স্পীডটো 9 কিলোমিটাৰ পাৰ আৱাৰ। মানে আমাক ইয়াত ইউৰ ভেলুটো দিয়া আছে, মানে স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰ ইকুৱেল 9 কিলোমিটাৰ পাৰ আৱাৰ বুলি দিয়া আছে, আৰু স্পীড অফ দ্য ষ্ট্ৰীমটো দিছে 1.5 কিলোমিটাৰ পাৰ আৱাৰ। A man rows to a place at a distance of 105 kilometers and comes back to the starting point. What is the total time taken by him? মানে A পইণ্টৰ পৰা B পইণ্টলৈকে নাওখন চলাই গৈছে, ইহঁতৰ মাজত ডিষ্টেঞ্চটো হ'ল 105 কিলোমিটাৰ। আকৌ সি এৰ পৰা বিলৈ গৈছে আৰু বিৰ পৰা এলৈ ৰিটাৰ্ণ হৈ আহিছে। এতিয়া ট্ৰেভেল কৰোঁতে ইয়াত টোটেল টাইম কিমান লাগিছে সেই টাইমটো আমাক উলিয়াব দিছে। ঠিক আছে, আমি সলিউশ্যনটো কৰোঁচোন বাৰু। ডাউনষ্ট্ৰীমৰ ক্ষেত্ৰত এৰ পৰা বিলৈ গৈছে আৰু আপষ্ট্ৰীমৰ ক্ষেত্ৰত বিৰ পৰা এলৈ গৈছে। আমাক দিয়া হৈছে স্পীড অফ বোট ইন ষ্টিল ৱাটাৰ বা ষ্টেণ্ডিং ৱাটাৰ, যাক আমি ইউ এ ডিন'ট কৰোঁ। তাৰ ভেলুটো দিছে 9 কিলোমিটাৰ পাৰ আৱাৰ। স্পীড অফ ষ্ট্ৰীম দিছে, ষ্ট্ৰীম যিটোক আমি ডিন'ট কৰোঁ ভি এ, ইয়াক দিছে 1.5 কিলোমিটাৰ পাৰ আৱাৰ। এতিয়া স্পীড ডাউন ষ্ট্ৰীম কিমান হ'ব? স্পীড ডাউন ষ্ট্ৰীম এ ইকুৱেল হ'ব ইউ প্লাছ ভি, মানে 9 প্লাছ 1.5 কিলোমিটাৰ পাৰ আৱাৰ, 10.5 কিলোমিটাৰ পাৰ আৱাৰ হ'ব স্পীড ডাউন ষ্ট্ৰীম। স্পীড আপ ষ্ট্ৰীম কিমান হ'ব? আপষ্ট্ৰীম যাক ডিন'ট কৰোঁ আমি বি এ, কিমান হ'ব? ইউ মাইনাছ ভি, that means 9 minus 1.5 kilometer per hour, 7.5 kilometer per hour. এতিয়া
স্পীড আপষ্ট্ৰীমৰ ডাউনষ্ট্ৰীমৰ ক্ষেত্ৰত আমি স্পীডটো পালোঁ এইটো আৰু ডিষ্টেঞ্চটো পালোঁ আমি 10.5 কিলোমিটাৰ পাৰ আৱাৰ ডিষ্টেঞ্চটো দিয়া আছে 105 কিলোমিটাৰ তেন্তে টাইমটো হ'ব distance divided by speed distance 105 divided by 10.5 hour well eto engage thak eto palu next speed upstreamor karone speed to asile 7.5 kilometer per hour distance asile same 105 kilometer then the time lagibo 105 divided by 7.5 hour eta amak time to khudise amak time to kiman lagibo hetu amak question ot khudise downstreamor karone er pora b loi jaote lagile iman time upstreamor karone er b pora ele ahote amak time lagile iman eta total time hobo 105 divided by 10.5 plus 105 divided by 7.5 hour ekhini lage clear hol 105 divided by 10.5 105 ok 10.5 e 10 times hobo it means 10 plus 105 7.5 hour 7.5 to common hole upor hobo 75 plus 105 equal 7.5 hour apnaloke kori sabo 108 divided by 75 equal 24 hoy tente bot khonok er pora b loi goi aru b porao bote ahiboloi total homoy lagibo 24 hours আশা কৰিছো আপোনালোকে আজি এই ভিডিওটোত বুজা সকলোখিনি প্ৰবলেম বুজি পাইছে এইটো সিৰিজৰ আৰু এনেকুৱা ভিডিও পাই থাকিবলৈ হলে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰক আৰু ভিডিওটো লাইক কমেন্ট আৰু শেয়াৰ কৰক থ্যাংক ইউ